সকলৰ বাবে অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। বাল্য বিবাহৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে। 14 বছৰ তলৰ বা বাল্য বিবাহ কৰোৱা ব্যক্তিয়ে ছোৱালীৰ গোপন অংগত হাত দিব নোৱাৰিব বুলি মন্তব্য আগবঢ়াইছে, কাৰণ সেই বিয়া অবৈধ বুলি ধাৰ্য কৰা হ'ব, যাৰ বাবে পুৰুষে যদি সেই ছোৱালীগৰাকীৰ বা সেই নাবালিকাগৰাকীৰ গোপন অংগত হাত দিয়ে সেয়া আইনমতে দণ্ডনীয় হ'ব। সবিশেষ জনাম এই মুহূৰ্তত টাইম এইটো দৰ্শকসকলৰ বাবে। হিমন্ত বিশ্ব শৰ্মাই এক গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে বা সিদ্ধান্ত গ্ৰহণ কৰিছে, 14 বছৰ তলৰ ছোৱালীৰ গোপন অংগত হাত দিব নোৱাৰিব। অবৈধ বিয়া পাতিলে স্বামীজনো অবৈধ হ'ব বুলি মন্তব্য। অবৈধ স্বামীয়ে কন্যা সন্তানৰ গাত হাত দিব নোৱাৰিব তেতিয়া। আইনমতে তেওঁ স্বামী হ'ব নোৱাৰে বুলি মন্তব্য আগবঢ়াইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। অবৈধ স্বামীয়ে কন্যাৰ গোপন অংগত হাত দিব নোৱাৰিব। কঠোৰ সকিয়নি প্ৰদান কৰিছে হিমন্ত বিশ্ব শৰ্মাই। যদি এই নিয়ম ভংগ কৰে কোনো লোকে তেনেহ'লে যাৱজ্জীৱন কাৰাদণ্ড ভুগিব পাৰে সেই ব্যক্তিগৰাকীয়ে। পক্সো আইনৰ অধীনত কঠোৰ শাস্তি পাব উক্ত ব্যক্তিগৰাকীয়ে আৰু যাৱজ্জীৱন পৰ্যন্ত কাৰাদণ্ড ভুগিব লগা হ'ব পাৰে আইন নমনা লোকসকলে। যিহেতু দেখিবলৈ পোৱা গৈছে ৰাজ্যত বাল্য বিবাহৰ দৰে ঘটনা পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে, যাৰ বাবে হিমন্ত বিশ্ব শৰ্মাই এনেধৰণৰ সকিয়নি প্ৰদান কৰিছে, কিছু মন্তব্য আগবঢ়াইছে যে 14 বছৰ তলৰ যিসকল কিশোৰী আছে, নাবালিকা আছে, সেয়ে বা বাল্য বিবাহ কৰিলে সেই ব্যক্তিজনক অবৈধ স্বামী বুলি ধাৰ্য কৰা হ'ব আৰু সেই ব্যক্তিজনে ছোৱালীগৰাকীৰ গোপন অংগত হাত দিব নোৱাৰিব। ৰাজ্যত এনেধৰণৰ ঘটনা প্ৰতিদিনে সংঘটিত হৈছে, বিভিন্ন প্ৰান্তৰ পৰা বাল্য বিবাহৰ দৰে ঘটনা পোহৰলৈ আহে আৰু এই ক্ষেত্ৰত এতিয়া কঠোৰ সকিয়নি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্তব্য আছে, মন্তব্য আগবঢ়াইছো। এতিয়া যিসকল ছোৱালীক 14 বছৰ তলত বিবাহ কৰোৱা হয় তেনে ল'ৰাক আমি পস্কো এক্টৰ অধীনত তেওঁলোকক আমি আইনৰ আওতাৰ ভিতৰলৈকে আনিম। কাৰণ আপোনালোকে জানে যে পক্সো এক্টে কয় যে 14 বছৰৰ তলৰ ছোৱালীক কোনোমতে তেওঁলোকৰ যৌন অংগত কোনো মানুহে হাত দিব নোৱাৰে। ইলিগেল মেৰেজ যেতিয়া কৰা হয় স্বামীজনো ইলিগেল, গতিকে স্বামীয়েও 14 বছৰৰ তলৰ ছোৱালীক বা আমাৰ কন্যা সন্তানৰ গাত হাত দিব নোৱাৰে। যদিও তেওঁ ক্লেইম কৰিব যে মইতো হাজবেণ্ড হয় মই পাৰোঁ, কিন্তু আইনমতে তেওঁ প্ৰথম হাজবেণ্ড হ'ব নোৱাৰে আৰু হাজবেণ্ড হ'লেও তেওঁ কোনো যৌন অংগত হাত দিব নোৱাৰে। যদি বাচ্চা জন্ম হৈ গ'ল তাৰমানেতো ডেফিনেটলি যৌন অংগত হাত দিলে। সেইকাৰণে এই ধৰণৰ কেছ লোৱা হ'ব আণ্ডাৰ পক্সো এক্ট, আৰু পক্সো এক্টৰ জৰিমনা হৈছে যাৱজ্জীৱন কাৰাদণ্ড। শাস্তি হ'ল যাৱজ্জীৱন কাৰাদণ্ড। আৰু 14-18 বছৰৰ ভিতৰত যি চাইল্ড মেৰেজ হ'ব তাৰ শাস্তি আইনত লিখা আছে, আমাৰ ছেকশ্যন 15-16 যিটো লিখা আছে তাৰ ইয়াতে দুবছৰৰ পৰা আমাৰ শাস্তি বাঢ়ি বাঢ়ি গৈ থাকে। আৰু ইয়াত আছে, ইয়াত এটা হৈছে যে দুবছৰৰ কাৰণে পানিশমেণ্ট হয়, তাৰপিছত মেৰেজখন ইলিগেল বুলি ডিক্লেয়াৰ কৰা হয়, আৰু এই ধৰণে আমাৰ প্ৰিভেনশ্যন অফ চাইল্ড মেৰেজ এক্টৰ অধীনতো বিভিন্ন আণ্ডাৰ প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006 শাস্তিৰ ব্যৱস্থা আছে। চ' আমি দুখন আইনৰ অধীনত যাম।
14 বছৰৰ তলত হলে আমি পস্কো এক 2012 ৰ অধীনত যাম আৰু 14 পৰা 18 বছৰৰ ভিতৰত হলে আমি প্ৰহিবিশন অফ চাইল্ড মেৰেজ এক 2006 ৰ মতে আমি যাম আৰু দুইটাতে অফেন্স লিপিবদ্ধ আছে